Hey guys, welcome back to my channel, Shankar's Vlogs. And more bits today, see, Ecom Tower. আপোনালোকৰ জিমান মানে এক্সাম হয় সব এইটোতে হয় এসএসসি হওক বা নিটৰ এক্সাম সকলো কম্পিটিটিভ এক্সাম ইয়াতে হয় আৰু এই চলিবিলাক দেখিছেনে এতিয়া মানে মোৰো এক্সাম আছে এতিয়া মোৰ কি এক্সাম আছে ভিডিঅ'তে সকলোকে চাই থাকিলে গম পাব এতিয়া কি এক্সাম আছে চাই দিয়ক ভিডিঅ'তে সকলোকে আৰু সম্পূৰ্ণ ইকম টাৱাৰটো আপোনালোকে দেখাবলৈ চেষ্টা কৰিছোঁ যদি আপোনালোকে ইয়াত এক্সাম দিব আহে তেতিয়াহ'লে এই ভিডিঅ'টো আপোনালোকে একেবাৰে সকলোকে চাওক আৰু আহি পালোঁ জালুকবাৰী হে চাব পাৰে আৰু লগৰ চেহা কাৰ্তিক ভাই অ' ভাই ভাল ভাল পোৱা নেকি একদম তো এতিয়া অলপ আশীৰ্বাদ চাকিবাদ দিয়ক তাতে ভালকৈ চাই ভাবাৰে পৰীক্ষাটো নাকি চাওক আৰু আহি পাই গ'লোঁ গুৱাহাটী ইকম টাৱাৰ সেই সেইটো চাব পাৰে যিটো আৰু আমাৰ ভাইক লগ পালোঁ ভাই আজি ভাল ভাল হ'ব পৰীক্ষা একদম আৰু এতিয়া ফৰ্ম ফিল আপ কৰিব লগা আছে ফৰ্ম ফিল আপ কৰি লওঁ এতিয়া আপোনালোকে গুৱাহাটী পৰা আহে এনেকৈ আহি কিনে এনেকৈ আহি পিনে লেফ্ট চাইডতো পাই যাব ইকম টাৱাৰ আৰু যেতিয়া আপোনালোকে ইয়াত ইকম টাৱাৰত পৰীক্ষা দিব আহিব তেতিয়া ইকম টাৱাৰৰ ইয়াৰ কাষতে অলপ মানে খালী জেগা হ'ব আৰু আপোনাৰ যদি মোটা লাগি থাকে তেতিয়াহ'লে এই ঠাইখিনিত আপুনি মুতি ল'ব কাৰণ যদি আপুনি নুমুতে এই বহুত দেৰি লাগি যাব মোটা আপুনি মুতবাক লাগি যাব মানে আৰু এতিয়া মোৰো এক্সাম শেষ হৈ গ'ল তো ইয়াৰ চাব পাৰে আৰু আপুনি যদি বাইক লৈ আহে বা আপুনি অকলে যদি বাইক লৈ আহে তেতিয়াহ'লে ইয়াৰে সোমাই দিব পাৰে বাইকখন ইয়াত আপুনি বাইক পাৰ্কিং কৰিব পাৰিব মানে বাইকৰ পাৰ্কিং পইচা কিমান লয় মই নাজানো সেইটো কাৰণ মই আমি বাইক লৈ অহা নাই আৰু এই যে ল'ৰাবোৰ যে থিয় হৈ আছে তাত আপুনি বেগ থ'ব পাৰিব আপুনি যদি মানে আপোনাৰ লগত যদি গাৰ্জেন নাহে আৰু বেগ থোৱাৰ কাৰণে আপুনি 50 টকা এটা দিব লাগিব আৰু এতিয়া চাওক গোটেই ইকম টাৱাৰটো হৈ আছে কি ধুনীয়া এটা কিন্তু বেগটো যেতিয়া আপুনি ল'ব মানে এক্সাম শেষ কৰিছত প্ৰায় 1 ঘণ্টামান ৰখিব লাগিব আপুনি সেইটো কিন্তু মই আগতে কৈ থৈ দিলোঁ আপোনালোকক আৰু এতিয়া চাওক কিমান ডাঙৰ এটা এৰিয়া বাপৰে কম ডাঙৰ নহয় দেই আৰু ইকম টাৱাৰ এনেই আৰু নকয় আৰু ইকম টাৱাৰ বুলি আৰু যদি আপোনাৰ ভোক লাগে তেতিয়াহ'লে ইয়াৰ সন্মুখতে এনেকুৱা এখন কেণ্টিং পাব তাত আপুনি খাদ্য খাই দিব আৰু হৈ গ'ল দিয়ক এক্সাম খতম তো দিলোঁ ইকম টাৱাৰক ভাই ভাই ইদান কাটি ভাই কেনে ব্লগ চেনেল এটা আছে প্ৰতি নম্বৰটো ভৰি মেছেজ দিবি বুলি দি দিব ভাই ভাই ইদান দিছে আৰু এনেকৈয়ে আৰু এনেকৈ আহি পাই গ'লোঁ পৰীক্ষা চৰীক্ষা দিবি এতিয়া জালুকবাৰী পালোঁ মানে ৰ'দটো বস্তিল মুখতে কাৰণে ফোনটো ঘূৰাই দিলোঁ আৰু এতিয়া আমাৰ গাড়ী খোৱা গৈছিলে নে সিফালে থাকে না ভাই খোৱা গৈছিলে ন গাড়ী সিফালে থাকো ন এতিয়া তাতে যাওঁ যাই কিনে যাব লাগে ঘৰত পৰীক্ষা কি নহৈছে সেইটো পিছৰ কথা এক্সপেৰিয়েঞ্চ তুমি আৰু এইখিনিতে এটা কথা ক'ব পাহৰি গৈছিলোঁ মানে কি এক্সাম দিলোঁ সেইটোতো কম বুলি কৈছিলোঁ আপোনালোকক তো এছএছচিৰ এক্সাম আছিল আজি তো এছএছচিৰ এক্সাম দিলোঁ আৰু আপোনালোকৰ আজি মানে দ্বিতীয় দিন এছএছচিৰ এক্সামৰ 16 তাৰিখৰ পৰা আৰম্ভ আজি 17 তাৰিখ আৰু আপোনালোকৰ যদি এছএছচি এক্সাম দিব আহিব আপোনালোকক ব্যস্তবিলাক থাকিল আপোনালোকে ভালকৈ দিব এইবাৰ ছিলেকশ্যন লওক প্ৰভু এক্সামটো ভাল কৰি দিবা নাকি ভাই আৰু এনেকৈ শিঙিমাৰীৰ ফ'ৰ লেন লাষ্টটো হ'ল দিয়ক মিমিকে সেইটা মাজেদি ডিভাইডাৰ পনে আছে আৰু কেতিয়া পিছত দলং হ'ব কোনি মাতে আৰু আমাক আৰে শংকৰ আৰু শংকৰ হৈ নাথাকে তাৰপিছত দলং চলাই অহাৰ পিছত